নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি আপোনালোকলৈ আনিছোঁ অসমীয়া জুতিৰে মছলা চিকেন ৰেচিপি যদি ৰেচিপিটো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগত থকা বেলাইকণটো বজাই দিব আহক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মছলা চিকেন বনাবৰ কাৰণে মই সাতশ গ্ৰাম মাংস লৈ লৈছোঁ মাংসখিনি মই ধুই লৈছোঁ ইয়াত মই আধা চামুচ হালধি গুড়ি কাশ্মীর রেড চিলি পাউডার আধা চামুচ নিমখ স্বাদ অনুসরী আর শুকান জলকিয়ার জ্ পেস্ট দেড় চামুচ আপনার রেড চিলি পাউডার দিব আদা পেস্ট এচামুচ দি দিছ আর ইয়াত মই নহরুর পেস্ট দেড় চামুচ দই মই পাঁচ চামুচ দিছো এতিয়া মই এইখিনি মই মিক্স কৰি ল'ম আৰু যদি আপোনালোকে মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগত থকা বেলাইকণটো বজাই দিব তেতিয়াহে মই নতুন নতুন ৰেচিপিৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকলৈ আহি থাকিব এইখিনি মই ভালদৰে মিক্স কৰি লুই ল'লোঁ এতিয়া মই এইখিনি মেৰিনেট হ'বৰ কাৰণে মই থৈ দিম আধা ঘণ্টাৰ কাৰণে আৰু মোৰ আধা ঘণ্টা হৈ গৈছে মই এতিয়া কেৰাহীটো গেছত উঠাই দিছোঁ আৰু মোৰ কেৰাহীটো গৰম হৈ গৈছে এতিয়া মই তেলখিনি দি দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত মই এয়া অকণমান গোটা গৰম মছলা মই দি দিছোঁ আৰু লগতে মই ডাঙৰকৈ কাটি থোৱা পিঁয়াজ এটা দি দিছোঁ আৰু ইয়াত মই পিঁয়াজ দুটাৰ পেষ্ট বনাই থৈ দিছিলোঁ সেইখিনিও মই দি দিছোঁ এটা বিলাহীৰ পেষ্ট বনাই থৈ দিছিলোঁ সেইখিনিও মই দি দিছোঁ এতিয়া মই এইখিনি মই মিক্স কৰি ল'ম আৰু মই ইয়াত অকণমান হালধি গুড়ি দি দিছোঁ অকণমান নিমখ মছলাখিনিৰ কাৰণে কাশ্মীৰ ৰেড চিলি পাউদাৰ অকণমান এতিয়া মই এইখিনি মিক্স কৰি দিম আৰু অকণমান টাইম সিজিব দিম আৰু চাওক এতিয়া মোৰ মছলাখিনিৰ পৰা তেল নিগৰিব ধৰিছে এতিয়া মই মেৰিনেট কৰি থোৱা মাংসখিনি মই দি দিছোঁ এতিয়া মই মাংসখিনি মিক্স কৰি ল'ম মই মাংসখিনি মিক্স কৰি লৈ লৈছোঁ এতিয়া মই মাংসখিনি কম জুইত দি মই পোন্ধৰ মিনিটমান মই সিজিব দিম আৰু মোৰ পোন্ধৰ মিনিট হৈ গৈছে চাওক মাংসখিনিৰ পৰা তেল ওলাব ধৰিছে আৰু মাংসখিনি সিজি গৈছে আৰু এনেদৰে মই পাঁচ মিনিটমান ভাজি লৈ লৈছোঁ গেছটো মই এতিয়া মিডিয়াম ফ্লেমত দি ভাজিছোঁ মোৰ মাংসখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াত জোখ অনুসৰি মই গৰম পানী দি দিছোঁ ইয়াত মই জিৰা গুড়ি আধা চামুচ ধনিয়াৰ গুড়ি আধা চামুচ গৰম মছলা আধা চামুচ কাশ্মীৰ ৰেড চিলি পাউদাৰ আধা চামুচ দি দিছোঁ এতিয়া মই এইখিনি উতলিব দিছিলোঁ দহ মিনিটৰ কাৰণে আৰু মোৰ মাংসখিনি ৰেডি হৈ গ'ল মই গেছটো অফ কৰি দিছোঁ এয়া চাওক মছালা চিকেন ৰেডি হৈ গ'ল এয়া চাওক মচালা চিকেন মোৰ হৈ গৈছে আৰু ইমান ধুনীয়া হৈছে দেখাত গ্ৰেভিখিনি ইমান ধুনীয়া হৈছে আৰু খাবলৈও খুব বেছি ভাল লাগে এনেদৰে আপোনালোকে ঘৰত বনাই খাব আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগত থকা বেলাইকণটো বজাই দিব